হ'ব আশা কৰোঁ সকলোৱে ভাল। বতৰটো একেবাৰে বেয়া, কিমান দিনৰ পৰা বৰষুণে দি আছে। ভাবিছোঁ আজি দুপৰীয়া সাজৰ কাৰণে মাছ পিটিকা আৰু মাছ পাততীয়া বনাম। এয়া মই বৰলীয়া মাছকেইটা ভালদৰে বাছি এনেকৈ ধুই কলপাত এখনত পিঁয়াজ এটা আৰু নহৰু কেইফুটামান দি কেঁচা জলকীয়া মিঠাতেল নিমখ সানি এনেকৈ অকণমান সানি ল'ম। লগতে শিঙি মাছ কেইটামানো আছে বাৰু, এনেকৈ সানি লৈ মই ভালদৰে এই কলপাতখনে বান্ধি ল'ম বাৰু। লগতে গৰৈ মাছ দুটা বৈ লৈছোঁ পিটিকাৰ কাৰণে। ধনিয়া পাত অকণমান, কেঁচা জলকীয়া দুটা আৰু পিঁয়াজ এটা। এয়া পিটিকা ৰেডি হৈ গ'ল। এয়া মোৰ দুপৰীয়া সাজৰ কাৰণে থালি ৰেডি হৈ গ'ল। খাই বাৰু ভালেই লাগিছিলে, লগতে অকণমান পনীৰো আছিলে বাৰু।